সম্মান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ পাঠৰ বাৰ্ড টক এই কবিতাটো আমি ইংৰাজীৰ বাৰ্ড টক নামৰ কবিতাটো আমি পঢ়িম। ইয়াত দুটা চৰাইৰ বিষয় দিয়া আছে, এটা হৈছে ৰবিন আৰু এটা হৈছে জে, নহয় জানো? এই দুটা চৰাই আমাৰ বিষয় দিয়া আছে আৰু এই চৰাই দুটাৰ ওপৰতে ভিত্তি কৰি আমি আজি কবিতাটো পঢ়িম আৰু কবিতাটো আবৃত্তি কৰাৰ লগতে ইয়াৰ অৰ্থবোৰ বুজিবলৈ চেষ্টা কৰিম। লগতে ইয়াৰ পাঠভিত্তিক প্ৰশ্নবোৰ আমি আলোচনা কৰিম। যদি তোমালোকে নতুনকৈ মোৰ চেনেলটোলৈ আহিছা, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো ভাল লাগিলে নিশ্চয়কৈ লাইক কৰিবলৈ নাপাহৰিবা। থিংক ছেইড দ্য ৰবিন, ৰবিন নামৰ যিজনী চৰাই সি ক'লে যে থিংক, হয়নে? ৰবিন হৈছে এটা চৰাইৰ নাম দেই। থিংক ছেইড দ্য জে। এতিয়া ৰবিন মানে আচলতে ৰবিন এটা আমি যদি অসমীয়াত কওঁ আমি হয়তো বুলবুলি চৰাই বুলিও ক'ব পাৰোঁ। আমি ধৰি লৈছোঁ এইটো বুলবুলি চৰাই, নহয়নে বাৰু? এইটো হৈছে ৰবিন আৰু জে, দুটা চৰাই দিয়া আছে। এইটো আমি এই চৰাইটোক জে বুলি আমি ধৰি লৈছোঁ, বা কিছুমানে এইটো জে বুলি ইয়াতে কৈছে। থিংক ছেইড দ্য ৰবিন, ৰবিনে ক'লে থিংক মানে ভাবা, থিংক মানে হৈছে ভাবা। থিংক ছেইড দ্য জে চিটিং ইন দ্য গাৰ্ডেন টকিং ওৱান ডে। কি কৰিছিল? চিটিং ইন দ্য গাৰ্ডেন, গাৰ্ডেন মানে হৈছে বাগিচা, এদিন চিটিং মানে হৈছে বহি থকা, বাগিচাত এদিন বহি আছিল আৰু টকিং ওৱান ডে এদিন কি কৰিছিল? বহি পেলাই দুইজনী চৰাই বা দুইটা চৰাইয়ে কথা পাতি আছিল। থিংক এবাউট পিপল, মানুহৰ বিষয়ে ভাবাত। when they grow, আৰু তেওঁলোকে যেনেকৈ ডাঙৰ দীঘল হয়। they don't have feathers at all, you know. তো আমি সকলোৱে জানো যে মানুহৰ কিন্তু ফিটাৰ মানে হৈছে পাখি নগজে, হয়নে বাৰু? গজে জানো মানুহৰ পাখি চৰাই নিচিনাকৈ? নগজে। they don't eat beetles, they don't grow wings. গছৰ বিটল মানে হৈছে গছৰ গুটিও নাখায়। they don't grow wings, আৰু ডেউকাও নগজে। মানুহে জানো চৰাই নিচিনাকৈ ডেউকাৰে উৰিব পাৰে? নোৱাৰে ন? they don't like sitting on wires and things. যেনেকৈ চৰাইবিলাকে ৱেৰত, বিভিন্ন ধৰণৰ কাৰেণ্টৰ ৱেৰবিলাকত বহে, বিভিন্ন বস্তু গছৰ ডাল আদিত বহে, মানুহ তাতে বহিবও নোৱাৰে উঠিবও নোৱাৰে। থিংক ছেইড দ্য ৰবিন, থিংক ছেইড দ্য জে aren't people funny to be what they to be that way. যে তেওঁলোকে এইবোৰ কাৰণতে মানুহ বাৰু সঁচাকৈ হাস্যকৰ নহয়নে? চৰাইবোৰে মানে মানুহবোৰক কি কৰিছে? মানুহবোৰৰ ওপৰত অকণমান হাস্যকৰ বুলি কৈছে মানুহক, নহয়নে? কিয়? যে চৰাইবোৰৰ যে ডেউকা আছে মানুহৰ যে নাই, মানুহে যে ইমান কষ্ট কৰি পেলাই ধান লগায়, খেতি কৰে, তাৰপিছত সেই খেতিৰ পৰা চাউল গজায়, তাৰ পৰাহে ভাত বনাই খায়। কিন্তু চৰাই এইটো গছৰ গুটি খাই পেট ভৰাব পাৰে, কিমান সহজ, নহয়নে বাৰু? গতিকেই চৰাইবোৰে মানুহক অকণমান হাঁহিছে বা ঠাট্টা কৰিছে যে কেনেকুৱা জীৱন, যে সিহঁতৰ ডেউকা নাই। আমি চোৱাচোন উৰি পেলাই কত দূৰ দূৰণিলৈ গুচি যাওঁ, নিমিষতে উৰি আগুৱাই যাব পাৰোঁ, আকাশত উৰিব পাৰোঁ, হয়নে? ফূৰ্তি ধেমালি কৰিব পাৰোঁ। কিন্তু মানুহৰ ডেউকাও নাই, মানুহে উৰিবও নোৱাৰে। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই কবিতাটোত ৰবিন আৰু জে নামৰ চৰাই দুটাই ইটোৱে সিটোৰ লগত কথা পাতিছে আৰু মানুহৰ বিষয়ে মানুহক হাস্যকৰ বুলি কৈছে। গতিকে আমি আবার ফাইনেলি পঢ়ি লওঁ। থিংক ছেইড দ্য ৰবিন, থিংক ছেইড দ্য জে চিটিং ইন দ্য গাৰ্ডেন টকিং ওৱান ডে। থিংক এবাউট পিপল দ্য ৱে দে গ্ৰ' don't have feathers at all, you know. They don't eat beetles, they don't grow wings, they don't like sitting on wires and things. Think, said the robin, think, said the jay, aren't people funny to be that way? কবিতাটো লিখিছিল এলিন ফিচাৰ। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি পাঠভিত্তিক প্ৰশ্ন উত্তৰবোৰ আলোচনা কৰিম, লগতে সকলোবোৰ গ্ৰামাৰ A to Z গ্ৰামাৰখিনি দি দিম। তোমালোকে ধুনীয়াকৈ ভিডিঅ'বোৰ ৰখাই লৈ পেলাই এটা এটাকৈ প্ৰশ্ন উত্তৰবোৰ লিখি ল'বা। ছাত্ৰীসকল, ইয়াত পোনপ্ৰথমেই কেইটামান চৰাইৰ ছবি দিছিলে আৰু এই চৰাইবোৰৰ ইংৰাজীত নাম ক'ব লাগে। গতিকে ইয়াতে টপ চেণ্টাৰ মানে একেবাৰে ওপৰত থকা চৰাইটো হৈছে এইটো পিজিয়ন। তোমালোকে এইটো নামটো লিখি ল'বা। টপ লেফ্ট অৰ্থাৎ বাওঁফালে ওপৰত থকা ছবিটো যিটো আছে, বাওঁফালে ওপৰত যিটো হৈছে ডাভ, DOVE। তাৰপিছত হৈছে টপ ৰাইট, একেবাৰে ওপৰত সোঁফালে যিটো ছবি আছে এইটো চৰাইটো হৈছে পেৰট, PARROT, পেৰট মানে হৈছে ভাটৌ। মিডল মানে মাজত থকা চৰাইটোৰ নাম হ'ল কাউৰী। বটম লেফ্ট একেবাৰে তলৰ ফালে বাওঁফালে থকা ছবিটো হৈছে স্পেৰ, ঘনচিৰিকা। আৰু বটম ৰাইট এইফালে হৈছে পিকক। গতিকে এইফালে থকা হৈছে চৰাইটোৰ নাম হৈছে মৰা চৰাই। গতিকে আমি কেইটামান প্ৰশ্ন ইয়াতে দিছিলে, উত্তৰবোৰ আমি আলোচনা কৰোঁ আহাচোন। ডু ইউ থিংক বাৰ্ডছ হেভ ফেমিলিজ? চৰাইৰ যে পৰিয়াল আছে তোমালোকে ভাবানে? য়েছ, আই থিংক বাৰ্ড হেভ ফেমিলিজ, দে লিভ টুগেদাৰ ইন নেষ্টছ, লে এগছ এণ্ড পেৰেণ্ট বাৰ্ডছ টেক কেয়াৰ অফ দিয়াৰ বেবিজ আনটিল দে গ্ৰ' আপ। যেতিয়ালৈকে বাচ্চাবোৰ ডাঙৰ হৈ নাযায়, মাক দেউতাক চৰাইয়ে সৰু ছোৱালীহালক ল'ৰা ছোৱালীহালক যত্ন কৰে বা ডাঙৰ দীঘল কৰে।
তাৰ পিছৰ প্ৰশ্নটো আছিল ডু ইউ থিংক বাৰ্ডছ কেন টক তোমালোকে ভাবা নেকি চৰাই কথা পাতিব পাৰে য়েছ বাৰ্ডছ কেন টক টু ইচ আদাৰ ইটোৱে সিটোৰ লগত চৰাই কথা পাতিব পাৰে দে ইউজ দেয়াৰ অ'ন লেংগুৱেজ সিহঁতৰ নিজৰ নিজৰ ভাষা প্ৰয়োগ কৰে মেড অফ ডিফাৰেণ্ট চিৰ্পিং চাউণ্ড বিভিন্ন ধৰণৰ কিচমিচনি শব্দৰ দ্বাৰা তেওঁলোকে নিজৰ ভাষা কয় এণ্ড কলছ টু কমিউনিকেট মানে হৈছে কথা পতা বিভিন্ন ধৰণৰ কমিউনিকেশ্যন কৰিবৰ বাবে এণ্ড ৱাৰ্ণ ইচ আদাৰ অফ ডেঞ্জাৰ আৰু বিভিন্ন ধৰণৰ বিপদৰ পৰাও তেওঁলোকে ইজনে সিজনক সকীয়াই গতিকে এই প্ৰশ্নটো তোমালোকে ৰখাই লৈ পেলাই লিখি ল'বা তৃতীয়টো প্ৰশ্ন দিয়া আছিল হেভ ইউ চিন পিপল ফ্লাইং ইন দ্য স্কাই লাইক বাৰ্ডছ ন' হিউমেনছ কেনট ফ্লাই নেচাৰেলি ইন দ্য স্কাই লাইক বাৰ্ডছ চৰাইৰ দৰে মানুহে উৰিব নোৱাৰে বিকজ উই ডু নট হেভ উইংছ যিহেতু আমাৰ ডেউকা বা পাখি নাই হাউএভাৰ পিপল কেন ফ্লাই ইন দ্য স্কাই কিন্তু মানুহে আকাশত উৰিব পাৰে কেনেকৈ ইউজিং এৰোপ্লেনৰ দ্বাৰা বা হেলিকপ্টাৰৰ দ্বাৰা অৰ হট এয়াৰ বেলুনছ নাইবা গৰম বেলুনৰ দ্বাৰা তাৰপিছত একেবাৰে শেষৰ প্ৰশ্নটো ডু ইউ থিংক ট্ৰিজ হেভ এ ভেৰি স্পেচিয়েল প্লেচ ইন লিভছ অফ বাৰ্ডছ হোৱাই এণ্ড হাউ যে গছৰ যে কিছুমান স্পেচিয়েল ঠাই থাকে নিৰ্দিষ্ট জেগা থাকে য'ত চৰাই বাস কৰিব পাৰে তুমি ভাবা নেকি যদি ভাবা কিয় য়েছ ট্ৰি প্লে এ ভেৰি স্পেচিয়েল ৰোল ইয়াত আচলতে ৰোল বুলি ক'লে ভূমিকাৰ কথা বুজাইছে যে গছৰ কি ভূমিকা আছে ইন দ্য লাইভছ অফ বাৰ্ড চৰাইৰ জীৱনত ৱাই এণ্ড হাউ ট্ৰিজ চাৰ্ভ এজ দেয়াৰ হোমছ ৱেৰ বাৰ্ডছ বিল্ড নেষ্ট টু শ্লিপ এণ্ড লে এগছ য'ত তেওঁলোকে শুৱে আৰু কণী পাৰে ট্ৰিজ অলছ' প্ৰটেক্ট দেম ফ্ৰম ৰেইন বৰষুণৰ পৰা গছে তেওঁ চৰাইবিলাকক ৰক্ষা কৰে আৰু কি কৰে হট ছান গৰম ৰ'দৰ পৰা এণ্ড প্ৰিডিটৰ্ছ বিভিন্ন ধৰণৰ সাপ আদিৰ পৰা তাৰপিছত আছিল হোৱাইল প্ৰভাইডিং দেম উইথ ফুড লাইক ফ্ৰুটছ চিডছ এণ্ড ইনচেক্টছ বিভিন্ন পোক পতংগ ফল মূল আদিও গছে চৰাইবিলাকক যোগান ধৰে গতিকে এইখিনি আছিল আমাৰ প্ৰথমটো পৃষ্ঠাত থকা চৰাই সম্বন্ধীয় কেইটামান প্ৰশ্ন গতিকে ইয়াৰ পিছত পৰৱৰ্তী প্ৰশ্নবোৰ ইয়াৰ পিছত আমি আলোচনা কৰিম মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইবাৰ আমি ৰবিন এণ্ড জে অৰ্থাৎ আমাৰ যি কবিতা বাৰ্ড ষ্টক তাৰে এই কবিতাটোত থকা চৰাই দুটাৰ বিষয়ে বা এই পাঠটোত থকা যিখিনি প্ৰশ্ন তথা গ্ৰামাৰিটিকেল কুৱেশ্যন এই দুটাৰ বিষয়ে আলোচনা কৰিম পেজ 35ত কিছুমান প্ৰশ্ন দিছিলে প্ৰথমটো দিছিলে ৰাইমিং ৱৰ্ড অৰ্থাৎ সমুচ্চাৰিত শব্দ লিখিব লাগে চিংকৰ সমুচ্চাৰিত শব্দ হ'ব থিংক হ'ব গ্ৰ' তাৰপিছত ছুইংছৰ হ'ব ছুইংছ বা থিংছ আৰু হানি হ'লে হ'ব ফানি তাৰপিছত নেক্সট দ্বিতীয়টো প্ৰশ্ন দিছিলে কুৱেশ্যন এণ্ড আনচাৰ হুইচ বাৰ্ডছ আৰ টকিং ইন দ্য পয়েম কবিতাটোত কোনবোৰ চৰাইয়ে কথা পাতি আছিল দ্য ৰবিন এণ্ড দ্য জে are talking in the poem বা are the birds talking in the poem তাৰ পিছৰ প্ৰশ্নটো দিছিলে who are they talking about they are talking about people human beings C নম্বৰ প্ৰশ্ন they do not have feathers at all who are they here they refers to people মানে ইয়াতে কৈছে যে তেওঁলোকৰ পাখি নাই পাখি বুলি কাৰ কথা বুজোৱা হৈছে ইয়াতে মানুহৰ কথা বুজে মানুহৰ পাখি নাই বাৰ্ডছ ইট বিটলছ চৰাই বিটলবোৰ খায় অৰ্থাৎ তামোল জাতীয় বা সৰু কিছুমান নাট জাতীয় গুটিবোৰ খায় দে গ্ৰ' উইংছ সিহঁতৰ পাখি গজে দে লাইক চিটিং অন দ্য ৱেৰ্ছ এণ্ড থিংছ সিহঁতে তাৰ বা তেনেকুৱা ধৰণৰ বস্তুত বহি ভাল পায় হু আৰ দে হিয়েৰ ইয়াত দে বুলি কাক বুজোৱা হৈছে হিয়েৰ দে ৰেফাৰ্ছ টু বাৰ্ডছ চৰাইবোৰৰ কথা বুজোৱা হৈছে নেক্সট কুৱেশ্যন why according to Robin and Jay are people funny মানুহ কিয় মানে মানুহৰ ক্ষেত্ৰত কি মানুহৰ স্বভাৱ চৰিত্ৰবোৰ ধেমেলীয়া ধৰণৰ বুলি কিয় কৈছে according to Robin and Jay people are funny because they grow differently without feathers তেওঁলোকে কি কৰে ডাঙৰ দীঘল হয় বেলেগ বেলেগ ধৰণে কিন্তু তেওঁলোকৰ কি নগজে পাখি নগজে মানুহৰ পাখি নগজে do not eat beetles বিভিন্ন ধৰণৰ গছৰ গুটি নাখায় do not have wings তেওঁলোকৰ ডেউকা বা পাখি নাই and do not like sitting on wires like birds do যে তাৰত বহিও বা ৱায়াৰবিলাকত বহিও চৰাই মানুহে ভাল নাপায় যিবোৰ চৰায়ে সাধাৰণতে ভাল পায় গতিকে এইটো হৈছে প্ৰশ্নটো তোমালোকে ভিডিঅ'টো ৰখাই লিখি ল'বা নেক্সট কুৱেশ্যন summary sequencing the correct chronological order of the statements to form a perfect summary এটা সাৰাংশ উলিয়াব লাগে আৰু ইয়াত ক্ৰনলজিক্যাল মানে উলুটা পুলুটাকে দিয়া আছে আমি কোনটো আগত কোনটো পিছত লিখিব লাগে তোমালোকে পাঠত চাবা গতিকে ইয়াতে আসলতে সি নম্বৰটো প্ৰথমতে লিখিব লাগিব ওৱান ডে দ্য ৰবিন এণ্ড দ্য জে ৱেৰ সিটিং এণ্ড টকিং অন দ্য গাৰ্ডেন এইটো হ'ব সি নম্বৰটো আমি এক নম্বৰতে লিখিব লাগিব তাৰপিছত ডি নম্বৰ দিছিলে
they were talking about people and they do not have feathers. এইটো আসলতে একেবাৰে 4 নম্বৰ তথা ডি দিয়া হৈ আছে বাট তোমালোকে শুধৰাই লিখিব লাগিব 2 নম্বৰত 3 নম্বৰত দিয়া লিখিব লাগিব যেটো এ নম্বৰটো আমি 3 নম্বৰত লিখিব লাগিব people don't eat beetles they don't have wings either. সো তোমালোকৰ কিতাপত এই 4টা বাক্য বা দফা দিয়া হৈ আছে হিগিটা ভুলকে দিয়া হৈ আছে তোমালোকে এটা যাতে ইয়াতে হাৰাংশ ওলাই হেই তেনেকে আমি খজাই পৰাই লিখিব লাগিব গতিকে আমি প্ৰথমতেই লিখিব লাগিব কোনটো সি নম্বৰটো তাৰ পিছত লিখিব লাগিব ডি নম্বৰটো তাৰ পিছত লিখিব লাগিব এ নম্বৰটো আৰু একেবাৰে শেষত লিখিব লাগিব বি নম্বৰটো ইয়াত কি লিখিছিল দ্য ৰবিন এণ্ড দ্য জে thought people were funny to be like that. তেওঁলোকৰ মতে বা চৰাই দুটাৰ মতে মানুহৰ স্বভাৱবোৰ হৈছে মানে খুব হাঁহি উঠা হয়নে বাৰু ইয়াৰ পিছতে পেজ নম্বৰ 38ত অৰ্থাৎ 38 নম্বৰ পৃষ্ঠাত এটা তোমালোকক প্ৰশ্ন দিছিলে ইমাজিনাৰী ইমেইল এড্ৰেছ আমি আজিকালি সকলোৱে ইমেইল পঠিয়াব লাগে বা নিজৰ মোবাইলত জিমেইল থাকিব লাগে গতিকে প্ৰত্যেকৰ এটা ইমেইল দৰকাৰ হয়নে বাৰু এতে ইমেইলবোৰ কেনেকুৱা ধৰণৰ হয় তাক উদাহৰণস্বৰূপে দেখুৱাবলৈ দিছে সো হিয়াৰ আৰ এক্সাম্পলস ইউ ক্যান ফিল ইনটু দ্য ব্ল্যাঙ্ক পিঙ্ক স্পেসেস তো ইয়াত দিছে ইয়োৰ নেম প্ৰথমতে ধৰি লোৱা তোমাৰ নাম যাৰ যি নাম হয় আৰু তাৰ পিছত লিখিব লাগিব @ ইয়াতে mail.com বা ইয়াতে কোনবাই যদি জিমেইলত খোলে তেতিয়াহলে gmail.com হ'ব তেতিয়াহলে ইয়াতে ফ্ৰেন্ড 1 যেটা ৰাহুল এটা মেইলৰ উদাহৰণ দিছে কেনেকৈ মেইল ক্ৰিয়েট কৰিব লাগে Rahul 123 এই মাজৰ এ নিচিনা আখৰটোকে @ বুলি কোৱা হয় Rahul 123 mail.com আছে হয়নে বাৰু ইয়াতে তোমালোকে gmail.com বুলি লিখিব পাৰা মাজতে জি এটা লগাই দিব লাগে গতিকে gmail.com বুলিও লিখিব পাৰিবা নিজৰ নামটো লিখিবা নামটো লিখি এনেকুৱা মেইল লিখিব পাৰা priya.sharma তাৰপিছত mail.com বা gmail.com তোমালোকে যি হক লিখিও নিজৰ নাম দি পেলাই বা উপাধি দি পেলাইও তোমালোকে মেইল বনাব পাৰিবা ফ্ৰেন্ড 3 আৰু 3 নম্বৰ ফ্ৰেন্ডত অমিত এটা তলত এটো আছে আন্ডাৰস্কোৰ বুলি কয় দেই অমিতৰ পিছত তলত এডাল আস দিয়া আছে এটোক আন্ডাৰস্কোৰ বুলি কয় kumar@gmail.com তাৰপিছত পেজ নম্বৰ 39ত কিছুমান এক্টিভিটি দিছিলে স্যাম্পল ইমেইল অৰ এনুৱেল প্ৰাইজ ডিস্ট্ৰিবিউশন সেৰেমনি এটা তোমালোকে এটা ইমেইলত পঠিয়াব লাগে গতিকে এটা স্যাম্পল ইমেইল লিখিব লাগিব লগতে তোমালোকৰ বিদ্যালয়ত এনুৱেল বটা বিতৰণী সভা অৰ্থাৎ বছৰিকীয়া বটা বিতৰণ তোমালোকৰ বিদ্যালয়ত নিশ্চয়কৈ খেল ধেমালিৰ বটা দিয়ে নহয় জানো সেই বটাৰ বিষয়ে এটা ৰচনা লিখি পেলাই কি কৰিব লাগে খেল এনুৱেল মানে খেল ধেমালিৰ বটা বিতৰণীৰ অনুষ্ঠানৰ এটা ৰচনা তুমি কোনবাটা লিখি পেলাই কোনবাটা মেইলত পঠিয়াব লাগে ধৰি লোৱা তোমালোকৰ friendsmail@mail.com দ্য ফ্ৰেন্ডস মেইল মানে কি তোমাৰ বন্ধুৰ যেটো মেইল আইডি তোমাৰ বন্ধুৰ মেইল আইডি তুমি পঠাব পাৰা এটা সাবজেক্ট কি দিছে ইনভাইটেশন টু এনুৱেল প্ৰাইজ ডিস্ট্ৰিবিউশন সেৰেমনি সাবজেক্ট এটা কিন্তু লিখিব লাগিব তুমি কোনটো মেইলত পঠিয়াবা মেইলটো লিখিব লাগিব লগতে সাবজেক্ট এটা লিখিব লাগিব তাৰপিছত লিখিছে সোৱা ডিয়াৰ ফ্ৰেন্ড আই হোপ are doing well you are doing well I am writing to let you know that our school annual prize distribution ceremony will be held next Monday অহা সোমবাৰে মানে প্রাইজ ডিস্ট্রিবিউশন বা বটা বিতৰণী অনুষ্ঠান আমাৰ বিদ্যালয়ত হ'ব তে এই বুলি এটা কি লিখিছে মেইল টু এক ধৰণৰ চিঠিৰ নিচিনা কিন্তু চিঠি নহয় কিন্তু দেই I am receiving an award at the function মই কিন্তু award পাম and it would make me incredibly happy আৰু মোক নথৈ আনন্দিত কৰিব if you could visit my school to attend the event on the special occasion আৰু মোৰ হে বিশেষ দিনটো যদি তুমি আহা মই কিন্তু নথৈ আনন্দিত হম the program starts at 10 am ৰাতিপুৱা 10টা বজাত program আৰম্ভ হ'ব please let me know if you can make it looking forward to seeing you তুমি আহিবা বুলি আশা পালি থাকিলো গতিকে এটো লিখি পেলাই with love your name তোমাৰ নিজৰ নামটো দিব লাগে গতিকে এটো কি লিখিছে মেইল পঠিয়াইছে দেই আগৰ দিনত চিঠি লিখিছিল নহয়নে আজিৰ যুগত চিঠি লিখিব নালাগে মোবাইলতে মেইল পঠিয়াই দিব লাগে এটো মেইল কেনেকৈ পঠিয়াই তোমালোকৰ স্যাৰ বা তোমালোকৰ মা দেউতা সকলৰ পৰাও অলপ শিকি লবা ইয়াৰ পিছতে আছিল পেজ নম্বৰ 40ত এটা এক্টিভিটি দিছিল কম্পিউটাৰ ওয়াৰ্ড গ্ৰিড মানে কিছুমান কি দিছে শব্দ মানে শব্দজাল কিছুমান শব্দজাল এইটো শব্দজালটো দিয়া হৈ আছে এই শব্দজালৰ পৰা তোমালোকে কিছুমান শব্দ বাছিব লাগে বা খালি ঠাই পুৰাই পেলাই লিখিব লাগে সোৱা সি দি পেলাই খালি ঠাই দি পেলাই এম দিছে তাৰপিছত খালি ঠাই ইউ টি আকৌ আৰ গতিকে এইটো কি হ'ব তোমালোকে ইতিমধ্যে চাগে শিকিছা এইটো হ'ব প্ৰথমটো হ'ব কম্পিউটাৰ তাৰ পিছত সোৱা তোমালোকৰ এটা হ'ব ইন্টাৰনেট কোনটো হ'ব এই যে মানে খাৰিত সোৱা
থিয়কৈ এটা শাৰী আছে মানে ওপৰৰ একেবাৰে ওপৰত এটা শাৰী আছে তাত খালী ঠাই দিয়া আছে সেইটোৱে হ'ব ইণ্টাৰনেট ঠিক তেনেকৈ বাকীবোৰো এটা এটাকৈ কি হ'ব যে কিবোৰ্ড তাৰ পিছৰটো তোমালোকে কিবোৰ্ড বুলি পাবা কেতিয়া ডাউন লেফ্ট ভাৰ্টিকেল মানে তলৰ ফালে বাওঁফালে আৰু থিয় হৈ থকা এই থিয় হৈ থকা চোৱা এইটো কিবোৰ্ড কে দি পেলাই আৰম্ভ হৈছে চোৱা এইটো কে দি পেলাই আৰম্ভ হৈছে হয়নে এইটো হ'ব কিবোৰ্ড বানানটো KEYBOARD এই কম্পিউটাৰৰ বিভিন্ন পাৰ্টছবিলাক বা কম্পিউটাৰৰ বিভিন্ন অংশবিলাকৰ নাম দেই তাৰপিছত আছে প্ৰিণ্টাৰটো তোমালোকে খালী ঠাইৰ পৰা তোমালোকে পাবা তাৰপিছত পাবা টাইপিং আৰু তাৰপিছত পাবা মাউচ গতিকে এইখিনি হৈ গ'ল আমাৰ শব্দজাল বা কিছুমান খালী ঠাই পূৰাবলগীয়া হৈ থকা শব্দজাল পেজ নম্বৰ 42 নম্বৰ পৃষ্ঠাত মেচ মিনিংটো মিলাই পেলাই মেচ কৰিবলৈ দিছে তো এইটো লিটিল মানে খালী তোমালোকে শব্দ অৰ্থ লিখিব লাগিব লিটিল মানে হৈছে স্মল তাৰপিছতে হেপি মানে হ'ব জয়ফুল বা ডিলাইটেড তাৰ অৰ্থটো এইটোৱে হ'ব তাৰপিছত হ'ব নিড মানে হ'ব ৱান্ট আৰু হেল্প মানে হ'ব এছিষ্টেন্স এইখিনিয়ে হৈ গ'ল আমাৰ প্ৰশ্ন মানে 21 নম্বৰ পাঠৰ প্ৰশ্ন এইটো হৈ গ'ল 42 নম্বৰ পাঠৰ প্ৰশ্ন তাৰপিছত হৈ যাব আমাৰ 44 নম্বৰ পাঠত কিছুমান প্ৰশ্ন বা এক্টিভিটি 19ত দিছিলে ফিউচাৰ টেন্স প্ৰেক্টিছ তো ইয়াতে দিছে ৰুল কিছুমান নীতি নিয়ম দিছে যে টু চেঞ্জ দিছ সেন্টেন্সেছ ইনটু দ্য ফিউচাৰ টেন্স এড উইল অৰ শ্বেল উইল নাইবা শ্বেল লগাব লাগে দেই যেনে আই বা উই লগাব লাগে বিফৰ দ্য বেছ ফ্ৰম অফ দ্য ভাৰ্ব ইয়াতে দিছে কিছুমান চোৱা আই শ্বেল আৱাৰ ভেজিটেবলছ এট দ্য উইকলি মাৰ্কেট ইয়াতে চেল মানে হৈছে এইটো বিক্ৰী কৰা বুজাইছে দেই তাৰপিছত এইটোকে কি কৰি হ'ব উই চেল আৱাৰ ভেজিটেবলছ এট দ্য উইকলি মাৰ্কেট মানে আমি সাপ্তাহিক বজাৰত আমাৰ চব্জিখিনি বিক্ৰী কৰিম তাকে এটা উইল লগাই পেলাই লিখিলে কি হ'ব উই উইল চেল আৱাৰ ভেজিটেবলছ এট দ্য উইকলি মাৰ্কেট এইটো হ'ব ইয়াৰ আনচাৰটো তাৰপিছত হৈ গ'ল চোৱা উই টেক আৱাৰ ভেজিটেবলছ ইন আৱাৰ ভেন হয়নে এইটো দিছিল এইটো আমি উইল লগাই পেলাই বা শ্বেল লগাই পেলাই লিখিব লাগে গতিকে উত্তৰটো হ'ব কি উই উইল টেক আৱাৰ ভেজিটেবলছ ইন আৱাৰ ভেন তাৰপিছত চি নম্বৰ প্ৰশ্নটো দিছিলে আমি ইয়াতে উইল লগাই লৈছোঁ হয়নে বাৰু উইৰ পিছতে আমি কি লগাইছোঁ উইৰ পিছতে আমি কিন্তু উইল শব্দটো লগাইছোঁ ইয়াৰ পিছতে আছে ইট টেক্স এন আৱাৰ টু ৰিচ দ্য মাৰ্কেট গৈ পাবলৈ এঘণ্টা লাগিব যিহেতু এইবিলাক ভৱিষ্যৎকালৰ বাক্য প্ৰতিটোৰ লগতে কি লগাব লাগিব উইল লগাব লাগিব গতিকে তোমালোকে চোৱা লিখি দিছোঁ ইট উইল টেক এন আৱাৰ টু ৰিচ দ্য মাৰ্কেট ইয়াতো আমি কি লগাইছোঁ উইল লগাইছোঁ মাই ফ্ৰেণ্ডছ অলছ' কাম টু দ্য উইকলি মাৰ্কেট মোৰ বন্ধু সপ্তাহৰ বজাৰলৈ আহিব গতিকে ইয়াতে লিখিছোঁ চোৱা মাই ফ্ৰেণ্ডছৰ লগত কি লগাই দিছোঁ উইল শব্দটো আমি ইয়াতে লগাই দিছোঁ ঠিকে আছে উইল শব্দটো আমি মাই ফ্ৰেণ্ডছৰ লগত লগাই দিছোঁ চোৱা এইটো ইয়াতে মই কালাৰ কৰি দিলোঁ তাৰপিছত আই বাই টয়ছ ফৰ মাই ছিষ্টাৰ গতিকে এইটোত কি হ'ব যিহেতু আইটো ছাবজেক্টটো হৈছে ফাৰ্ষ্ট পাৰ্চন গতিকে তাৰ লগত কি লাগিব শ্বেল লাগিব আই শ্বেল বাই টয়ছ ফৰ মাই ছিষ্টাৰ এইবাৰ 45 নম্বৰ পৃষ্ঠাত কি দিছিলে কিছুমান এক্টিভিটি দিছিলে লেটছ টক এইটো এটা ছবি দিছিলে দেখিছেনে আমাৰ ইয়াত কিছুমান ছবি দিছিলে আৰু এই ছবিবিলাকৰ পৰা আমি অলপ কথা পাতিব লাগিব যে ষ্টুডেণ্টে ৱাই ইজ দ্য গাৰ্ল হেপী ইয়াতে ছোৱালীজনী কিয় আনন্দিত হৈ আছে গতিকে ষ্টুডেণ্ট বিয়ে কৈছিলে মানে 2 নম্বৰ ছাত্ৰজনে উত্তৰ দিছিলে শ্বি ইজ হেপী বিকজ শ্বি ইজ ৱেৰিং এ বিউটিফুল ফ্ৰক এটা ধুনীয়া ফ্ৰক পিন্ধি থকাৰ বাবে তাই সুখী বা আনন্দিত হৈ আছে এতিয়া পিছৰ যিবিলাক ছবি আছে এই যে ছবিবিলাক তোমালোকে দেখিছা আৰু 4টা ছবি আছে এই প্ৰথমতে 2টা ছবি তাৰপিছত আৰু 2টা ছবি নহয় জানো এই 4টা ছবিৰ পৰা তোমালোকে ক'ব লাগে কিছুমান প্ৰশ্ন বনাব লাগে আৰু কিছুমান উত্তৰ বনাব লাগে নহয় জানো নিজে কৰিব লাগিব প্ৰশ্নও নিজে ক'ব লাগিব উত্তৰো নিজে ক'ব লাগিব গতিকে এই ছবিটো চাই পেলাই আমি কি ক'ব পাৰিম বাৰু আমি এটা প্ৰশ্ন কৰিম নহয়নে বাৰু গতিকে কিনো প্ৰশ্ন হ'ব আৰু কিনো হ'ব গতিকে প্ৰথমটো যিটো ছবি আছে বাওঁফালে ওপৰত থকা প্ৰথমটো ছবি এখন গাড়ীৰ ছবি আছে নহয়নে তাত আমি কি প্ৰশ্ন কৰিম প্ৰশ্নটো হ'ব ৱাই আৰ দ্য পিপল ৱেইটিং বাই দ্য ছাইড অফ দ্য ৰোড মানুহবোৰে ৰাস্তাৰ কাষতে কিয় থিয় হৈ আছে গতিকে তাৰ উত্তৰটো আমি নিজে দিব লাগিব দে আৰ ৱেইটিং টু ব্ৰড দ্য বাছ দেট ইজ এৰাইভিং যিখন বাছ আহি আছে সেইখন বাছত উঠিবলৈ তেওঁলোকে ৰৈ আছে হৈ গ'ল প্ৰশ্নও নিজে বনালোঁ উত্তৰো নিজে বনাব লাগিব
ইয়াৰ পিছৰ ছবিখন চোৱা এইখন হৈছে ইয়াৰ পিছৰ ছবি এটা 12 টকা চৰায়ে গছৰ খুৰুঙত কিবা এটা খুটিয়াই আছে বাঁহ বনাই আছে নহয় জানো ইয়াৰ ওপৰত আমি কি প্ৰশ্ন কৰিম ইয়াত প্ৰশ্ন কৰিব লাগিব উৎপিকাৰটোক অসমীয়াত 12 টকা চৰাই বুলি কয় 12 টকা চৰায়ে গছৰ খুৰুং আদিত কি কৰে তাতে মানে গাঁত খান বা ফুটা কৰিবলৈ বাঁহ সাজে আৰু সেইবিলাকতে বিভিন্ন ধৰণৰ পোক পতংগ আদিবোৰ খুটি পেলাই খায় গতিকে ইয়াতে দিছিলে যে the woodpeckers and they are pecking at the wood to look for the food খাদ্যৰ সন্ধানত কি কৰিছে সিহঁতে আমি ইয়াতে গছত এই বাচ্চাটা কান্দি আছে নহয় নে সেইটোৰ ওপৰত আমি প্ৰশ্ন কৰিব লাগিব উত্তৰো ক'ব লাগিব গতিকে প্ৰশ্ন কি হ'ব এইটো প্ৰশ্ন দ্য ক্ৰাইং বয় পিকচাৰ তো কৈছে প্ৰশ্নটো কি হ'ব why is the little boy crying সৰু বাচ্চাটোৱে কিয় বা সৰু ল'ৰাটোৱে কিয় কান্দি আছে answer he is crying because his toy car is broken তাৰ পুতলা খেলা গাড়ীখন ভাঙি গ'ল হয়নে তাৰ পিছত এটা ছবি চোৱা একেবাৰে শেষত তোমালোকৰ তলত যেটো হুঁফালে ছবি বাচ্চা ল'ৰা ছোৱালী কেইজনে খেলি আছে গতিকে কি খেলিছে ইয়াৰ ওপৰত আমি প্ৰশ্ন কৰিম নহয়নে বাৰু গতিকে ইয়াতে হ'ব বাস্কেটবল গেম পিকচাৰ গতিকে আমাৰ প্ৰশ্নটো কি হ'ব এইটো আমাৰ প্ৰশ্ন যে হুইচ স্পৰ্ট আৰ দ্য বয়জ প্লেয়িং ল'ৰাবোৰে কি খেল খেলি আছে উত্তৰটো হ'ব দ্য বয়জ আৰ প্লেয়িং এন এক্সাইটিং গেম অফ বাস্কেটবল গতিকে বাস্কেটবল খেলি আছে হ'ল তাৰপিছতে আমাৰ এক্টিভিটি 21 নম্বৰ এটা এক্টিভিটি দিছে ইয়াতে দুটা বেলেগ বেলেগ ছবি দিছে তোমালোকে চোৱাচোন প্ৰথমতে এইটো এটা ৰামধেনুৰ ছবি আছে ল'ৰা ছোৱালী হালে ফুল গছত পানী দি আছে কোনোবাই খোজকাঢ়ি গৈ আছে এইখিনি ছবি নহয় জানো আৰু দ্বিতীয়টো তেনেকৈ অলপ পানী দি আছে গতিকে দুটাৰ মাজত এটা পাৰ্থক্য আছে কি পাৰ্থক্য আছে এই পাৰ্থক্যটো সঁচাই পেলাই আমি কি কৰিব লাগে কিছুমান পাৰ্থক্য লিখিব লাগে গতিকে ইয়াত লিখিছোঁ চোৱাচোন লিষ্ট অফ ডিফাৰেন্সেছ লেফ্ট পিকচাৰ মানে বাওঁফালৰ ছবিত এ বিউটিফুল ৰেইনবো ইজ ভিজিবল ইন দ্য স্কাই এটা ধুনীয়া ৰামধেনু আছে দেয়াৰ ইজ ন' ৰেইনবো ইন দ্য স্কাই চোৱা দুটা ছবিৰ ভিতৰত প্ৰথমটো বাওঁফালে কি আছে ৰামধেনু আছে সোঁফালৰ ছবিটোত কিন্তু কোনো ৰামধেনু নাই নহয় জানো তাৰপিছত দ্বিতীয়টো কি কৈছে এ ৰেড বাৰ্ড ইজ ফ্লাইং হাই আপ ইন দ্য এয়াৰ আৰু বাওঁ ইফালে দ্য ফ্লাইং ৰেড বাৰ্ড ইজ মিচিং ইয়াতে চোৱা এটা উৰি থকা চৰাই আছিলে চোৱাচোন আছেনে নাই বাওঁফালৰ ছবিটোত চোৱা এটা উৰি থকা চৰাই আছে সোঁফালৰ ছবিটোত কিন্তু উৰি থকা চৰাইটো নাই সেইকাৰণে মিচিং বুলি কৈছে তাৰপিছত ইয়াৰ পিছত দিছিলে দেয়াৰ আৰ পাৰ্পল ফ্লাৱাৰ্ছ ব্লুমিং ইন দ্য বটম ৰাইট কৰ্নাৰ বাওঁফালৰ ছবিটোত পাৰ্পল কালাৰ অৰ্থাৎ বেঙুনীয়াৰ নিচিনাকৈ ফুল ফুলি আছিল আৰু ইয়াতে কৈছে সোঁফালে পাৰ্পল কালাৰ্ছ ফ্লাৱাৰ্ছ আৰ মিচিং অনলি গ্ৰাছ ইজ দিয়াৰ চোৱা এইটোত ফুল ফুলি আছে তোমালোকে এইটো ছবিটো মন কৰা এইফালে পাৰ্পল কালাৰৰ ফুল ফুলি আছে বাওঁফালে হয়নে কিন্তু সোঁফালে কিন্তু ছাগলীৰ লগত কোনো ফুল ফুলি থকা নাই তাৰপিছত দিছিলে নেক্সট দ্য গট ইজ লুকিং ফৰৱাৰ্ড কামলি ষ্টেণ্ডিং ইন দ্য গ্ৰাছ তাৰপিছত দিছিল দ্য গট ইজ লুকিং ডাউন এণ্ড ইটিং লিভছ ফ্ৰম দ্য ব্ৰাছ তে চোৱা বাওঁফালৰ ছবিটোত কি হৈছে ছাগলীটো ৰখি আছে হয়নে কিন্তু সোঁফালৰ ছবিটোত ছাগলীটোৱে খাই আছে এইটো ডিফাৰেঞ্চ দেই তাৰপিছত একেবাৰে লাষ্টত এটা ডিফাৰেঞ্চ আছে দেয়াৰ আৰ 3 টল ট্ৰিজ ভিজিবল অন দ্য ফাৰ ৰাইট হিল পাহাৰত 3জোপা গছ দেখা গৈ আছে বাওঁফালৰ ছবিটোত আৰু সোঁফালৰ ছবিটোত দ্য টল ট্ৰিজ অন দ্য ৰাইট আৰ মিচিং তো গতিকে ইয়াতে ওখ গছ 3জোপা ওখ গছ চোৱা 3জোপা গছ আছে তোমালোকে অকণমান মই জুম কৰি দেখুৱাবলৈ যত্ন কৰিছোঁ এইটো ইয়াতে গছ আছে নহয় জানো এইটো গছ কেইজোপা গছ আছে বাৰু ইয়াতে এজোপা হয়নে সেইফালে 2জোপা টোটেল 3জোপা হয়নে এই পিছফালেও আছে কিন্তু ইয়াতে কি আছে ইয়াতে কিন্তু সেই ওখ যিমান সোঁফালৰ যিমান কেইজোপা গছ আছে সিমান কেইজোপা গছ কিন্তু সোঁফালে ইয়াতে নাই এইখিনি হৈছে তাৰ পাৰ্থক্য তাৰপিছত দিছিলে তাৰপিছত এটা চেম্পল ষ্টৰি মানে এটা প্লেণ্টেশ্যন ডে মানে গছ লগোৱা এটা দিৱস হিচাপে এটা ষ্টৰি লিখা হৈছে কি হৈছে ওৱান ডে মাই ফ্ৰেণ্ডছ এণ্ড আই ডিচাইডেড টু মেক আৱাৰ নেইবাৰহুড বিউটিফুল আমাৰ ওচৰ চুবুৰীয়াখিনি ধুনীয়া কৰিবলৈ চেষ্টা কৰিলোঁ উই বট এ চেপলিং ফ্ৰম দ্য নাৰ্চাৰী এণ্ড গেডাৰ্ড ইন দ্য ফিল্ড সকলোৱে আহি পেলাই কি কৰিলোঁ কেইটামান পুলি আনিলোঁ পুলি মানে হৈছে চেপলিং আৰু সকলোৱে গোট খালোঁ ক'ত ফিল্ডত while one boy was digging a hole with a small shovel another friend were carefully planting the young sapling into the soil এজনে যদি গাঁত খান্দিছে আনজনে আকৌ গাঁতত মাটিটো কি হৈছে গছ পুলিজোপা ৰুই দিছিলে a girl stood nearby gently watering the freshly planted greens using a watering can এটা পানী ঢালা সামগ্ৰীৰ দ্বাৰা এজনী ছোৱালীয়ে কি আমাৰ লগৰে ছোৱালীজনীয়ে পানী ঢালি আছিলে
was busy cleaning up the field using a broom. Using a broom অর্থাৎ ঝাড়ুর দ্বারা কি কৰিছিল ফিল্ডটো সাফা কৰিছিলে a friendly got named roamed around আৰু ওচৰে পাজৰে এটা কি আছে এটা ছাগলী ঘূৰি ফুৰিছিলে trying to find a tasty leaf for eating. It was a truly beautiful day. The tall trees swayed gently in the breeze and after a brief drizzle a vibrant rainbow appeared across the hills right above the blooming purple flowers. We felt very proud of our hard work. মানে ইয়াত যেটো ছবি দিছে এই যে ছবিবিলাক আমি ইতিমধ্যে চালো দুটা ছবি দিয়া আছে না নাই এই ছবিটোৰ পৰা এটা ষ্টৰী লিখি দিব লাগে গতিকে ধুনিয়া এটা ষ্টৰী লিখিছে তোমালোকে ইয়াত ভিডিওটো ৰখাই পেলাই হলো ষ্টৰীটো লিখি লবা গতিকে এইটো দা প্ল্যান্টেশন ডে এইটো হৈছে এইটো ইয়াতে এটা ভিডিওটো ৰখাই পেলাই লিখিবা তাৰ পিছত আৰু অকমানৰ পিছত এইকন ৰখাই পেলাই লিখি লবা এইকন ৰখাই পেলাই লিখা হলে তাৰ পিছত আকৌ এইকন ৰখাই পেলাই লিখি লবা তাৰ পিছত একেবাৰে শেষত এইকন ৰখাই পেলাই লিখি লবা গতিকে এইটোৱে হৈ গল আমাৰ কি ষ্টৰী গতিকে ছাত্ৰ ছাত্ৰীসকল ভিডিওটো ইয়ালৈকে মই সামৰিছো গতিকে কেনে পালা যদি ভিডিওটো প্ৰথমবাৰৰ বাবে ভাবিছা তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিওটো ভাল লাগিলে লাইক কৰি দিবা থ্যাংক ইউ